দক্ষিণ কামৰূপৰ নগৰবেৰাত বিজেপিৰ গান্ধী সংকল্প যাত্ৰা। মহামানৱ মহাত্মা গান্ধীৰ আদৰ্শৰে অনুপ্ৰাণিত হ'বলৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যোৱা 2 অক্টোবৰৰ পৰা 30 অক্টোবৰলৈ আৰম্ভ কৰা গান্ধী সংকল্প যাত্ৰা কাৰ্যসূচী আজি দক্ষিণ কামৰূপৰ নগৰবেৰাত ৰূপায়ণ কৰা হয়। দক্ষিণ কামৰূপ জিলা বিজেপিৰ অন্তৰ্গত নগৰবেৰা মণ্ডল বিজেপিৰ উদ্যোগত এই গান্ধী সংকল্প যাত্ৰা কাৰ্যসূচী আনুষ্ঠানিকভাৱে উদ্বোধন কৰে নগৰবেৰা আঞ্চলিক মৌজা কমিটিৰ সভাপতি উদয় শংকৰ মেধিয়ে। উদ্বোধনী অনুষ্ঠানত বিজেপিৰ সক্ৰিয় কৰ্মী তথা অৱসৰপ্ৰাপ্ত শিক্ষক পবিত্ৰ কুমাৰ মেধিয়ে ভাষণত এই গান্ধী সংকল্প যাত্ৰাই সকলোকে উৎসাহিত কৰাৰ কথা উল্লেখ কৰি গান্ধীজীৰ আদৰ্শ মানি যাবলৈ সকলোকে আহ্বান জনায়। আমি নগৰবেৰা বিজেপি মণ্ডলে আজি আমাৰ এই সংকল্প যাত্ৰা আমি আৰম্ভ কৰিছোঁ। আজি স্বতঃস্ফূৰ্তভাৱে নগৰপাৰা, বিজুপাৰা, টোপামাৰি, তাৰপিছত জামলাই, হেকৰা, যোগীপাৰাৰ আটাইবিলাক কাৰ্যকৰ্তাৰ লগতে ৰাইজ উপস্থিত হৈছে। গতিকে এই সংকল্প যাত্ৰাই আমাৰ সকলোকে উদ্বুদ্ধ কৰিছে যে গান্ধীৰ যিটো আদৰ্শ, সেই আদৰ্শটো মানি আমি দেশবাসী আগুৱাই যাব লাগে, এইটোৱে আমাৰ পৰিকল্পনা। সেয়েহে নগৰবেৰাৰ পথালিপাৰৰ পৰা বজাৰ হৈ পিজুপাৰা গাঁও পঞ্চায়তৰ কাৰ্যালয়লৈ গান্ধী যাত্ৰা উপলক্ষে উলিওৱা পদযাত্ৰাত নগৰবেৰা, জামলাই, টোপামাৰি, পিজুপাৰা, হেকৰা, যোগীপাৰা আদি অঞ্চলৰ প্ৰায় 200 লোকে প্লাষ্টিক বৰ্জন কৰক, গছপুলি ৰোপণ কৰক, অহিংসাই পৰম ধৰ্ম, স্বদেশী সামগ্ৰী ব্যৱহাৰ কৰক, স্বচ্ছতাই পৰম ধৰ্ম আদি লিখা ফেষ্টুন হাতে হাতে লৈ অংশগ্ৰহণ কৰে। উল্লেখ্য যে গান্ধী সংকল্প যাত্ৰাৰ এই কাৰ্যসূচীত অসম ৰাজ্যিক বিজেপিৰ এছ চি মৰ্চাৰ সভাপতি নীলোপম দাস, দক্ষিণ কামৰূপ জিলা বিজেপিৰ সভাপতি ধনেশ্বৰ তালুকদাৰ, সাধাৰণ সম্পাদক প্ৰহ্লাদ বিশ্বাস, সম্পাদক পৰমানন্দ দাস, বিজেপিৰ সক্ৰিয় কৰ্মী পবিত্ৰ কুমাৰ মেধি, বিজেপিৰ চমৰীয়া মণ্ডল সংখ্যালঘু মৰ্চাৰ সভাপতি ৰফিকুল ইছলাম, নগৰবেৰা গাঁও পঞ্চায়তৰ সভাপতি দীপাংকৰ কলিতা, পিজুপাৰা গাঁও পঞ্চায়তৰ সভাপতি অমল দাস, কাউন্সিলৰ আমজাদ হুছেইন আজি বিজেপিৰ কাৰ্যকৰ্তাসকলে অংশগ্ৰহণ কৰে। অক্টোবৰৰ পৰা 30 অক্টোবৰলৈ সমগ্ৰ ভাৰতবৰ্ষত গান্ধী সংকল্প যাত্ৰা আমি আৰম্ভ কৰিছোঁ। ইয়াৰ জৰিয়তে আমাৰ মাদক দ্ৰব্য, প্লাষ্টিক বৰ্জন, যাতে আমাৰ গাঁৱে ভূঞে চহৰে নগৰ চব অঞ্চল প্ৰদূষণ মুক্ত হয়, সেই গান্ধীজীৰ আদৰ্শটো আমি এই সংকল্প যাত্ৰাৰ দ্বাৰা দেখুৱাব খুজিছোঁ। আমাৰ বিজেপি দলে আজি নগৰপাৰা মণ্ডল ভাৰত এতিয়া নতুনকৈ নৱগঠিত এই নগৰপাৰা মণ্ডল গোটেই কাৰ্যকৰ্তাসকলে ৰাইজৰ সহযোগত এই সংকল্প দিৱস পালন কৰিছে আৰু ৰাইজে স্বতঃস্ফূৰ্তভাৱে আমাৰ যেতিয়া আগ্ৰহ উৎসাহ সন্মান জনাই আজি এই সামৰণি অনুষ্ঠানত আমি উপস্থিত হৈছোঁ। দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদ, অসম টুডে'।